গৰমৰ দিনত তিয়হ খাওক, জানক ইয়াৰ চমৎকাৰ গুণাগুণ। গৰমৰ দিনত অত্যধিক পানীৰ পিয়াহ লাগি গল শুকাই গৈছে, যদি এটা তিয়হ কাটি খাই দিবচোন, লগে লগে পিয়াহ নাইকিয়া হৈ যাব, লগতে আপুনি শৰীৰৰ শক্তিও আহৰণ কৰিব পাৰিব। তিয়হত থকা ভিটামিনে খনিজৰ অভাৱ নোহোৱা কৰে। আনহাতে ওজন কমোৱাৰ ক্ষেত্ৰত তিয়হ অত্যন্ত কাৰ্যকৰী। ডায়েবেটিছ ৰোগীয়ে তিয়হ খালে অত্যন্ত চমৎকাৰী ফল পোৱা যায়। সাধাৰণতে তিয়হ ছালাড বা ভাজি আঞ্জা কৰি খোৱা হয়। বজাৰত প্ৰায় সকলো সময়তে পোৱা এইবিধ পাচলিত দুৰ্দান্ত গুণ পোৱা যায়, যি জানিলে হয়তো আপুনি অবাক হৈ পৰিব। তিয়হৰ উপকাৰিতাৰ বিষয়ে জানো আহক। তৰমুজৰ দৰে তিয়হত প্ৰচুৰ পৰিমাণে পানী থাকে। গৰমকালি তিয়হ খালে শৰীৰত পানীৰ অভাৱ দূৰ হয়। তিয়হে শৰীৰক হাইড্ৰেট কৰি শৰীৰ সুস্থ কৰি ৰাখে। ইয়াত মেগনেছিয়াম, পটেছিয়াম আদি বিভিন্ন পুষ্টিকৰ উপাদান পোৱা যায়, যি শৰীৰৰ বাবে প্ৰয়োজনীয়। শৰীৰৰ ওজন হ্ৰাসত তিয়হে মুখ্য ভূমিকা গ্ৰহণ কৰে। তিয়হে কেলৰিৰ পৰিমাণ কমাই ৰাখে, সেয়ে তিয়হে ওজন বৃদ্ধিত বাধা প্ৰদান কৰে। তিয়হত থকা কিউকাৰ বিটানিছ নামৰ উপাদানে কেঞ্চাৰ প্ৰতিৰোধ কৰিব পাৰে, লগতে কেঞ্চাৰৰ জীৱাণুক নষ্ট কৰিব পাৰে। তিয়হে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই তোলে। গৱেষণাত এই কথা প্ৰকাশ হৈছে। তিয়হ মেগনেছিয়াম, পটেছিয়াম, খনিজ আদিৰে ভৰপূৰ। ছোডিয়াম, মেগনেছিয়াম, পটেছিয়ামৰ ওপৰত ৰক্তচাপ বহুখিনি নিৰ্ভৰ কৰে, সেয়েহে ৰক্তচাপ নিয়ন্ত্ৰণত তিয়হ যথেষ্ট উপকাৰী। বয়স বঢ়াৰ লগে লগে হাড়ৰ ক্ষমতাও কমি আহে। হাড় ভঙা, হাড় ক্ষয় যোৱা, হাড়ৰ গঠন বিন্যাসৰ সলনি বা হাড়ৰ বিভিন্ন সমস্যাই সেই সময়ত দেখা দিয়ে। হাড়ৰ সুৰক্ষাৰ কাৰণে ভিটামিন কে অতি গুৰুত্বপূৰ্ণ উপাদান। তিয়হত ভিটামিন কে যথেষ্ট পৰিমাণে পোৱা যায়। তিয়হ নিয়মিতভাৱে খালে হাড়ৰ শক্তি, টিছুৰ ক্ষমতা আদি বাঢ়ি হাড় মজবুত হৈ থাকে। তিয়হত এণ্টি অক্সিডেণ্টৰ মাত্ৰা যথেষ্ট পৰিমাণে থাকে। ষ্ট্ৰেছ, উদ্বেগ, শৰীৰৰ কাৰ্যক্ষমতা লোপ পোৱা আদিত তিয়হে বাধা দিয়ে, যাৰ ফলত ডায়েবেটিছ, কেঞ্চাৰৰ লেখীয়া জটিল ৰোগৰ পৰা হাত সাৰি থাকিব পাৰি। আনহাতে তিয়হত বেটা কেৰোটিন আৰু মেগনেছিয়ামৰ যৌগই দুৰাৰোগ্য ব্যাধিৰ পৰাও সুৰক্ষা প্ৰদান কৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।